আমাৰ জি এছ পিৰ সমূহ ভূবংশী সমৰ্থক লগতে আমাৰ সক্ৰিয় সদস্যসকলৰ শেহতীয়া যিখিনি ঘটনা পৰিঘটনা আৰু আহি থকা পৰৱৰ্তী দিনৰ যিখিনি বিষয় সেইখিনিক লৈ সকলোকে জাগৃত কৰাৰ কাৰণে কৰা হৈছে আৰু এই জনজাগৰণৰ সভা আৰম্ভণি হৈছে আৰু ইয়াৰ পিছত আকৌ এনেকুৱা ধৰণৰ প্ৰক্ৰিয়া চলি থাকিব যে ইয়াত ৰাষ্ট্ৰীয় দল সংগঠনবিলাক অহাৰ লগে লগে ইয়াৰ সমীকৰণটো অলপ সলনি হৈ যায় বা ইয়াত এটা পৰিৱেশ এটা বিনষ্ট হৈ যায় গতিকে সেইকাৰণে ইয়াৰ যিসকল আঞ্চলিক দল আছে ইউ পি পি এল কওক বি পি এফ কওক বা জি এছ পি কে কওক গোটেইখিনি লগ লাগি এটা প্ৰচেষ্টা আগবঢ়ায় তেতিয়াহ'লে মই ভাবোঁ ভাল কথা কিন্তু আজিৰ দিনত যিটো পৰিস্থিতি যে আমি প্ৰমোদ বৰুৱা ডাঙৰ যে চিফ বনাইছিলোঁ আমি তেওঁলোকৰ এজেণ্ডা কথাখিনি কৈছিলোঁ যে এটলিষ্ট আমাৰ ৰাইজৰ ভূমি সমস্যা ভাষাটোৰ ক্ষেত্ৰত যিটো ডিভিজন আছে তাৰ লগতে গাঁও গৰ্তনে আদি কৰি এই বিষয়বিলাকত আমি এটা পজিটিভ ভূমিকা লোৱা কথাটো কৈছিলোঁ কিন্তু তেওঁলোকে সেইটো নকৰিলে সেইকাৰণে আমি কৈছোঁ আজিৰ দিনত আমি ই পি পি এলৰ লগত আমি জি এছ পি হিচাপে কথা পতা সিদ্ধান্তত আমি লোৱা নাই কিন্তু বি পি এফ হিচাপে আমি চাইছোঁ যে কাৰণ হাগ্ৰামিলা এটা যথেষ্ট মেচ'ৰ হৈছে বা তেওঁ আমাৰ এজেণ্ডাখিনি কথাটো কৈছে সেইকাৰণে এজেণ্ডা বিশ্ব যদি তেওঁলোকৰ লগত হয় তেতিয়াহ'লে কথা বেলেগ আৰু মই ভাবোঁ যদি ইউ পি পি এল বি পি এফ এক লগ হয় তেতিয়াহ'লে জি এছ পিৰ কাৰণে ভাল কথা হ'ব তেতিয়া আমাৰ যিখিনি মানুহ বিভাজিত হৈছে তেতিয়া একত্ৰিত হ'ব আজি আমি টুৱেণ্টি ফাইভ পাৰ্চেণ্টৰ কথা ভাবিছোঁ দহটা সমষ্টিৰ জিকা তেতিয়া সেইটো আমি বিছটা সমষ্টিৰ জিকাৰ কাৰণে ইলেকশ্যন খুলিব পাৰিম আৰু মই গৈছোঁ ৰাজনীতিত এখন দুৱাৰ আমি খুলি দিছোঁ গতিকে আৰু বাকী দুৱাৰ শিকিবিলাক খোলা যাব সময়ত সেইটো কাৰণে নিশ্চয় সময়ৰ কাৰণে অপেক্ষা কৰিব লাগিব আমি বি টি চি চিভ হোৱাৰ আমাৰ সপোন নাই কাৰণ কথাটো এইটো কৈছে বি টি চিত আমি সমাধানৰ কথা আহিছোঁ সংঘাতৰ কাৰণে অহা নাই কাৰণ আমাৰ ৰ'লটো কি হ'ব পাৰে আমি জানো যে বি টি চিত প্ৰায় আমাৰ বড়ো ভাইসকলৰ বাৰ হাজাৰমান শ্বহীদ হৈছে ବକି ଆଧାର ଯିବ କାଷ୍ଟମାର ପଞ୍ଚାଶ ହଜାର ଚୁରି ରହିଛି এই ষাঠি সত্তৰ হাজাৰ মানুহৰ শ্বহীদৰ বিনিময়ত যিখন আজি বি টি আৰ বা বি টি চি হৈছে তাত পুনৰ সংঘাত হওক পুনৰ এনেকুৱা ধৰণৰ হওক আমি কেতিয়াও নিবিচাৰে সেইকাৰণে নৱসৰ্ণাৰ ৰলটো ইয়াত সদায় বা জি এছ পি ৰলটো সদায় থাকোঁ সংঘাত নিৰাময়ৰ ৰ'লটোহে থাকিব ইয়াত আমি সংঘাত লগাৰ পক্ষত নাই জি এছ পিৰ হাগ্ৰামা চাওক আজিৰ দিনত যিটো পৰীক্ষা আৰু গাঁৱৰ গ্ৰাউণ্ড লেভেলৰ যিখিনি কথা বহুতেই বিচাৰে যে পমব ডাঙৰীয়া এটা সুযোগ পালে তেওঁ সৎ ব্যৱহাৰ কৰিব নোৱাৰিলে ইয়াত যিহেতু বিকল্প কোনোৱেই নাই গতিকে বিকল্পৰ খাতিৰ হাগ্ৰামা বুলি কথাটো কৈছে যদি হাগ্ৰামা মহিলা ডাঙৰীয়া আগৰ নিচিনা ভাবে দিলে নহ'ব কাৰণ তেওঁলোকৰ এতিয়া যিবিলাক কথা বাৰ্তা বা মেচিৰিটি যথেষ্ট বাঢ়িছে গাঁৱৰ লেভেলৰ এম এল এৰ পৰা এম চি এ লেভৰ পৰা ই এমৰ পৰা যিসকল আছিল তেওঁলোকে কথা পাতি আছে আৰু সঁচাকৈ মই আজি কৈছোঁ যদি আজিৰেই পৰিস্থিতি থাকে আৰু জি এছ পি আৰু যদি বি পি এফৰ এলায়ন্স হয় তেতিয়াহ'লে নিশ্চিতভাৱে ত্ৰিছটা চিটত আমি জিকিব পাৰিম দুয়োটা এলায়েঞ্চ বিজেপি যিখিনি কথাৰ কাৰণে ইলেকশ্যন হৈছিল তেওঁলোকক কেৱল ক্ষমতাটো লাগে তেওঁলোকে ইয়াৰ সমস্যাবিলাক সমাধান নকৰে আমি ভূমি সমস্যা কওক ভাষাৰ সমস্যা কওক গাঁও গঠনৰ সমস্যা কওক ইভেন চিটলুঙৰ সমস্যা কওক তাৰ লগতে আমাৰ যিবিলাক কিছু ডি ভটা এন আৰ চি সমস্যা আছিল এইবিলাক একো ক্ষেত্ৰত তেওঁলোকে এটা ভাল পজিটিভ পদক্ষেপ ল'ব পৰা নাই গতিকে মই ভাবোঁ যে ৰাইজে কেৱল সূতা কম্বলৰ কাৰণে যদি ভোট দিয়া কথাটো বেলেগ কিন্তু যদি অধিকাৰৰ প্ৰশ্নত ভোট দিয়ে তেতিয়াহ'লে মই ভাবোঁ বিজেপি ইয়াত বহুত বেছি কিবা কৰিব নোৱাৰিব কিন্তু জি এছ পিৰ একাংশ লোক বিজেপিত নিশ্চিতভাৱে এইটো আমি শুভেচ্ছা জনাইছোঁ আজি আমি সেইকাৰণে গৈছোঁ দুখ পাইছোঁ যে আমাৰ যিসকল গৈছে তেওঁলোকক কিন্তু সন্মুখত বহিব নিদিয়ে দাইচত বহিব নিদিয়ে যি বি টি চি ৰাইজে আঠে বেথে তেওঁলোকৰ সন্মুখত বহাইছিলে চেয়াৰখন এৰি দিছিলে আজি তেওঁলোকৰ যিটো অৱস্থা আমি দুখ পাইছোঁ যদি তেওঁলোকৰ ব্যক্তিগত কেৱল দুই এটা টকা পইচাৰ কাৰণে গৈছে তাত আমি কি ক'ব লগা আছে আমিতো চবকে বুজিছোঁ যদি কোনোবা পাৰ্টিত গৈ ইনকাম কৰিব পাৰে পৰিয়াল চলাব পাৰে চলাওক না গতিকে তেতিয়াৰ পৰাই তেওঁলোকে নিজৰ অধিকাৰ বা হেৰি প্ৰশ্নখিনি কিন্তু হেৰাই ঘটে অলপ মজেদাত নোহোৱা গৈছে হিমন্ত বিশ্ব শৰ্মা যিটো চাওক ব্যক্তিগতভাৱে মই বা আমাৰ পাৰ্টি হিচাপে আমি সকলোকে কৈছোঁ আমি সেইকাৰণে কোনো নাম ধৰি কোৱা নাই অবাতে এৰাবাটে যদি যায় সেইটো কেতিয়াও কাৰণে ভাল নহয় এই প্ৰক্ৰিয়া আৰম্ভ হ'ব অলৰেডি দায়িত্ব দিয়া হৈছে কথা পাতিব আৰু মোৰ বিশ্বাস এইবাৰ অবৰ সখ্যা সমিতিৰ নামত বা এনেকুৱা নামত ভোটবিলাক ডিভিজন নহয় গতিকে তেওঁলোকেও বুজক অৱৰক্ষা সমিতিৰ যিবিলাক আন্দোলন সংগ্ৰামৰ কাৰ্য আছিল তাত আমি নিশ্চয় সমৰ্থন কৰিম ৰাজনৈতিকভাৱে তেওঁলোকে জি এছ পিৰ লগত লগ লাগি কামখিনি কৰক আমিতো বিচাৰিম আৰু আমি আকৌ বৰ বৰ এনেকুৱা ধৰণৰ সংঘাত বা এনেকুৱা ধৰণৰ কথা বতৰা বেছি চৰ্চা হওক আকৌ এনেকুৱা হওক আমি কিন্তু সেইটো নিবিচাৰোঁ কাৰণ এইটো ট'টেলি ৰাজনৈতিক কথা হিচাপে ইতিমধ্যে কমিটিৰ কাৰণে দায়িত্ব দিয়া হৈছে তেওঁলোকক কমিটিবিলাক যিহেতু বনাব দিয়া হৈছে ট'টেল কমিটিবিলাক যেতিয়া হ'ব আপোনালোকে জানে যে ব'ড লেভেলৰ পৰা সমৰ্থন আহিব ব্লকবিলাকে যিহেতু সমষ্টি কমিটি হ'ব তেওঁলোকে তেওঁলোকে জিলালৈকে পঠাব জিলাৰ চেণ্টাৰলৈকে পঠাব আৰু যিহেতু এটা টিম থাকিব তেওঁলোকে চিলেকশ্যন কৰিব তৃণৰ যিবিলাক নেতা তেওঁলোকৰ নিশ্চিতভাৱে থাকিব নিশ্চিতভাৱে থাকিব কাৰণ আমি বিগত সময়খিনি আমি দেখিছোঁ যে আমাৰ তেতিয়া সমস্যাও আছিলে বহুত তেনেকুৱা কেণ্ডিডেট আমাৰ নাছিল কিন্তু এইবাৰ চল্লিছতাতকৈ চল্লিছটা সমষ্টি খেলাৰ কাৰণে প্ৰায় দুশ কেণ্ডিডেট আমাৰ কাৰণে আছে বিশেষকৈ আমাৰ বড়ো ভাইসকলৰ বহুতেই ইতিমধ্যে জি এছ পিৰ পৰা খেলিম বুলি তেওঁলোকে ৰেডি হৈ আছে গতিকে তেনেকুৱা ক্ষেত্ৰত এইবাৰ কেণ্ডিডেটৰ অভাৱ নহ'ব আৰু সেই ক্ষেত্ৰত আমি প্ৰথমতে ক'ম তেওঁলোকে যে নিজৰ যিটো মণ্ডল আছে মণ্ডলৰ পৰা তেওঁলোকে আহক তেতিয়াহ'লে নিশ্চিতভাৱে এইটো হ'ব আৰু আমি বিগত সময়ত ইলেকশ্যন হাৰাৰ আমাৰ গণেশ চন্দ্ৰ দাসৰ নিচিনা কামাণ্ডাৰ চিভ কৰিব পৰা আমাৰ কেণ্ডিডেট নাছিল সেইটো এটা মেইন কাৰণ কিন্তু তেতিয়া পৰিস্থিতি পেলাই তেতিয়া যদি পৰিস্থিতি ভাল হৈছে তেতিয়া আমি সবল শক্তিশালী কেণ্ডিডেট পাম বুলি ভাবোঁ আপুনি যদি গ্ৰাছত যায় গ্ৰাউণ্ডত যায় তেওঁলোকৰ এটা সিদ্ধান্ত লোৱা পৰিস্থিতি এটা ছিষ্টেম এটা আছে কিন্তু গোটেই মানুহখিনি বিচাৰে যদি জি এছ পি সমৰ্থন পায় তেওঁলোকে তেতিয়াহ'লে তেওঁলোকে তেওঁলোকেও জানে যে পোন্ধৰৰ পৰা বিছটা তেওঁলোকে জিকিব পাৰে কাৰণ আজিও কৈছোঁ যদি আজিৰ পৰিস্থিতি ইলেকশ্যন হয় যদি বি পি এফৰ অকলে চবেই ক'লে খেলে বি পি এফ জিকি জিকি বহুত হাৰি যাব কিন্তু জি এছ পি এলাইন্স থকাৰ লগে লগে আমাতকে বেশিতে লগা লাভ হবো কারণ আমি কইছন হয় আমি 10 বা 5000 ভত দিও পর প্রায় সমষ্টিতে আছে ওদিকে আমি 10টা সমষ্টিত বা 15টা সমষ্টিত আমি কেনেগে 20000 ভত লও পর হেতু আমার করিব লগা আছে তার বিছে 10ৰ পৰা 15000 বা 5000 ভোট আমি কেনেগে দিও পর হেতু করিব লগা আপুনি বিসৰা বাতৰি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআর কোড গুগল প্লে স্টোৰত পাব এই নিউজ এইটিন এপ